আমাৰ এতিয়া যেহেতু আমি গম পালো এটা ফাংশনৰ can be curvilinear so curvilinear হৈ গলি তোমাৰ rate of change তুমি কেনেকৈ ক'বা এতিয়া just look at this graph and say how will you fathom or how will you comprehend here the rate of change without any numericals একো numbers মই ক'ব নাই নাই জাস্ট মই কৈছো গ্ৰাফিক্যালি আমাৰ আগতে কি আছিল গ্ৰাফিক্যালি ৰেট অফ চেঞ্জ কি হয় ৰেট অফ চেঞ্জ এনেকা হৈছিল ৰাইট এটা ট্ৰায়াঙ্গল হৈছিল ইজন্ট ইট হয় নাই সো ইয়াতে কেনেকুৱা হ'ব uniform rate of change ইয়াতে কেনেকুৱা হ'ব হেল্ল' Hello. ইয়াতে right এটা ট্রায়াঙ্গেল টাইপ yes right এটা অলপ বস্তুটো বেলেগ হৈ আছে right so এটা বস্তু তুমি চোৱা কি স্লোপ আমি সদায় এনে স্ট্ৰেইট লাইনতে ক'ব পাৰো স্ট্ৰেইট লাইনৰ নোশনত যেতিয়া আমি চাওঁ তেতিয়াহে আমি ক'ব পাৰিম isn't it okay so আমি এটা বস্তু কি লিখিছো যেটা graph is when it is curvilinear so when a graph is straight line then তুমি কি এইখিনি পইণ্টৰ পৰা এইখিনি পইণ্টত চেঞ্জ লো বা এইখিনি পইণ্টৰ পৰা এইখিনি পইণ্টত চেঞ্জ লো it doesn't make a difference right isn't it the triangle is this or the triangle is this or the triangle is this it will all give you the same slope right and what a slope is the rate of change isn't it it will give you the same rate of change but when the graph is curvilinear when the graph is curved এটা curve হৈ যায় তো curve হতে তোমার কি হয়ে যায় তুমি দেখিছা কি at every point it turn rate of change seems different হয় না হেতু কেনেকে গম পায় because ইয়াতে কেনেকুৱা লাগিছে rate of change কমিছে ইয়াতে এনেকুৱা হৈছে isn't it ইয়াতে গ্ৰাফটো এনেকুৱা গৈছে তো এটা তুমি ইয়াতে rate of change চাবা কেনেকে rate of change তো আমি straight lineতে চাওঁ হতে so how are we going to look into it is so let's say this is a point okay let's say this is the point so we draw tangent to it tangent মানে কি আছিলে which a line passing through a point at one point isn't it আরে আৰু এটা আমাৰ লাইন আৰু সেকেন্ড কি আছিলে second what is the second to definition পোৱা নাই মই second পঢ়া নাই তোমালোকে chord পঢ়িছা circles পঢ়িছা এনে লেভেল ইয়া দি দিবা definition পোৱা নাই লেভেল পোৱা নাই definition পোৱা নাই তোমালোকে ক্লাস 9 তে পঢ়িছা এটা 11 উঠিছা 9 নহয় 10 ত পঢ়িছো ওকে 10 oh my god হে তো মই 10 ত পঢ়িছিলে হে কিমান মই ভুল কৰি দিলো নাই তুমি পঢ়াই নাই হয় নাই টার্মটো একদম ডাইরেক্ট ডেফিনিশন নাজানো এটো বস্তু স্কুলৰ বোৰ মজা কি তুমি তো এইবোৰ ক্লাস 8 তে পঢ়িছা নহয় স্যার এটো মই 9 তে পঢ়িছিলো এটা তুমি কোন ক্লাসত আছা মই কিন্তু 11 ত আছো মানে তুমি আজি আগতে পঢ়িছা ন এটো স্যার so that's the thing and round it goes history repeats itself দেখো কথা নাই so বস্তুটো কেনেকৈ আছে সেকেন্ড তো কনসেপ্ট তুমি কোড পঢ়িছিলো সার্কেলছত পঢ়িছিলো রাইট ওয়াও ভেরি বিউটিফুল সার্কেল সেকেন্ড আমি কোড পঢ়িছিলো সার্কেলত পঢ়িছিলো রাইট সো আমি এটা লাইন এনেকে ইন্টারসেক্টিং ফ্রম দ্য ইন্টেরিয়র অফ আ সার্কেলৰ পৰা যেটা আমি লাইন এটা পাস কৰাম এটোক আমি কি কওঁ এটোক আমি সেকেন্ড কওঁ এটা যোনটো এক্স্যাক্টলি 1 পয়েন্টত যোনটো এটা লাইন যোনটো যায় এটোক আমি কি কওঁ টেনজেন্ট কওঁ রাইট আৰু যোনটো একদম বাহিৰৰ পৰা যাব এটোক আমি কি কওঁ নো কিবা এটোক আমি অয়ন কওঁ নহয়
It was just a line. No, ठीक है question to me. You said it right. That's just a line. Fine. So as a line when it intersects, so this second intersects with the 2 points, right? And these 2 points and this line segment is known as a chord, right? Yeah. This line segment is known as a chord. So a chord to juntu, so এটা দেখিছা এই juntu graph to এটা come back to the graph on top. মই circle to মুছি দি আছো অলপমান Okay. ঠিক আছে তো এতিয়া তুমি ওপৰৰ গ্ৰাফটোত তুমি চোৱা ওপৰৰ গ্ৰাফটোত তুমি কি দেখা পাই আছা এই তলৰ লাইনডাল যোনডাল এটো গ্ৰাফটোৰ ভিতৰৰ পিনে আছে বুলি কোৱা or like it is intersecting it at 2 points, right? আৰু অলপ বাই ফানিলি এই তলৰ পইণ্টটো ই টেনজেন্টটো বনি গৈছে এই লাইনডাল Hello. hello. So A B ha এটা কল এটা আইছে এটা কাম কৰো let's take a break. I actually have not taken my breakfast even until now. মই অলপ breakfast কৰো. You take a call and then we'll do one thing. আজি অলপ no, we were in the zone kind of a thing এতিয়া মানে গম পাইছা নে তুমি এটা কাম কৰা don't pick up the call, just give me 5 more minutes, I'll wrap it up now আৰু আমি ইভিনিঙত এটা ক্লাছ ল'ম ঠিক আছে সেইটো ইন্টিগ্ৰেশন আৰু লাইক ডিফাৰেন্সিয়েশন খিনি আকৌ কন্টিনিউ কৰিম কেটা আছে এটা 11:30 হৈছে ঠিক আছে সো কথাটো কি হল জাস্ট বস্তুটো বুজি লয় সো এইটো সেকেন্ডে দুটা জায়গাত ইন্টারসেক্ট কৰে আৰু এই যোনটো এ পইণ্টটো ইজ লুকিং লাইক এ টেনজেন্ট তো এইটো কিটা বাদ দিয়া এইটো গ্ৰাফটোলে টেনজেন্টটো হৈ আছে fine but it is intersecting it at 2 points aru a took to me limits ki asile limit this line tending to this point sorry a b juntu hoy a b eto ami triangle banabo paro right eta second hole ami triangle banabo paro are na but a second is like it is a straight line but yar major graph to curved go ase right isn't it so from this point to this point or change to ami directly a থিতাটো আমি উলাই লব পাৰো হয় নাই দেখিবৰ কাৰণে সিম্পলাৰো হৈ যায় তো হেটোৰ কাৰণে হেল্ল ওকে মই জুম কৰি লৈছো তো এটো তললৈ লৈ আনো মই সো এটো লেটস কনসিডার এটো হল তোমাৰ x1 আৰু এটো হল তোমাৰ x2 ঠিক আছে আর x2 নয় এটু মই কনসিডার করু আমি which is equals to x1 plus h ঠিক আছে h তো মানে c তো ন নহয় h to c নহয় h is some quantity okay h is some quantity so এটা এটু ওকে so এটা বস্তু কি দেখিছা a straight line to যেনেকে মই এটু a এর পৰা পাস কৰাই পেলে এনেকে লৈ যদি আহি থাকো এটো যেটা যেনেকে মই যদি লৈ আহি থাকো তে তোমাৰ কি হৈ যাব মানে গ্ৰাফটো তোমাৰ এনেকুৱা হল ন এটো হল তোমাৰ ফাইন মই কৈছো કે right now b to পাহৰি যোৱা forget about b okay we are talking about a ठीक है so a point to you see that this is a tangent right it is a tangent at a okay slope is nothing but slope of a function at that point is nothing but the slope of the straight line passing through that point ঠিক আছে a straight line which is a tangent to the graph tangent বৰে কি কৰে যেনেকে circle tangent circle to এইটো direction মুভ কৰিছে ন তো tangent এ তোমাৰ ইয়াৰ মুভমেন্ট টো কয় গম পাইছা সাইকেল রোটেশন যোনটো তোমাৰ টর্ক হয় এটা বস্তু তুমি গম পাবা এই ডিরেকশনত মুভ কৰিছে it will give you the vector that will move that side fine so what happens out here is that এইটো তুমি অলপমান so a point to তুমি এনেকাকে যোনটো থিটাৰ যোনটো পইণ্ট আহে right যেটা a স্লোপ টু যেনেকে তুমি গম পাই যাবা সো মই এই লাইনটো বনোৱাৰ মেইন ৰিজনটো এটোই হয় যেনেকে এই লাইনটোৰ স্লোপ টু a থিটাটো হয় isn't it a আৰু c এই দুটা পইণ্টৰ মাজত যোনটো ডিফাৰেন্স আৰু a2 পইণ্ট ইয়াতে টেনজেন্টটো হয় isn't it
এই লাইনটো তুমি পাই থাকা, এই লাইনটো শ্লোপ ওলাই লোৱা, বাট লেটছ কনসিডাৰ কে গ্ৰাফটো বোলে এটা টেনজেন্ট নহয়, বুজিছা? এণ্ড এইটো জাষ্ট এটা লাইন হয়, ওকে? Okay, And the graph just keeps moving like that, ঠিক আছে? So then this is the only this is the tangent point, আৰু বেলেগ একো নহয় এইটো, it's not a secant also. এতিয়া কেনেকে ক'বা তুমি? এতিয়া এই লাইনটোৰ শ্লোপ আমি কেনেকে ওলাম? Because of course it should be the tangent, right? Tangent to actually কি হয়? Tangent তুমি এতিয়া মাইক্ৰোস্কোপিক, তুমি শুনা পাইছা নে মোক? পাইছো। নাই তোমাৰ ফেচখন, স্ক্ৰীনখন গুচি গ'ল কাৰণে। নাই তোমাৰ কি কয়, টেনজেন্ট যোনটো পইণ্ট হয়, এই পইণ্টটোক তুমি এনলাৰ্জ কৰি গৈ থাকা মাইক্ৰোস্কোপিক লেভেলত, এইটো কি হৈ যাব? এটা অলপ ডিফাৰেঞ্চ থাকিবনে সিহঁতৰ মাজত? হয় নাই? এক সেকেন্ড, স্ক্রিনখন আহা নাই, এক সেকেন্ড। আহিছে, ৰাইট? চ' মই কি কৈ আছো, কি যেনেকে টেনজেন্ট যোনটো পইণ্ট হয়, চ' টেনজেন্ট পইণ্ট ইজ এ ৰিজন অনলি, ৰাইট? পইণ্ট আমি মেথমেটিক্সত কওঁ, মেথমেটিক্সৰ ৰিয়েলিটি ইজ প্ৰিটি মাচ ভেৰি ডিফাৰেণ্ট। পইণ্ট এতিয়া আমি যোনটো, মই এতিয়া দেখাত যে এইটো আঁকিছো, চ' আমাৰ ৰিয়েল লাইফত পইণ্ট এইটোকো পইণ্ট কয়, সৰি এইটোকো পইণ্ট কয়, এইটোকো পইণ্ট কয়, এইটোকো পইণ্ট কয়, ৰাইট? আৰ গেটিং ইট? চ' ফিজিকেলি যদি এইটোক চোৱা, তে পইণ্ট এই গোটেইকেইটাকে কয়, বাট মেথমেটিকেল ৰিয়েলিটি পইণ্ট একদম লাইক একদম স্মলেষ্ট ডট পইণ্ট, আৰু যোনটোৰ পৰা অকল এটা লাইনে পাছ হ'ব পাৰে, right? So this graph is done in the physical world, right? So এটোৰ কাৰণে টেনজেন্ট কি হয়, তুমি যদি ফিজিক্যালি তুমি যদি চোৱা, এই টেনজেন্ট লাইনটোৰ ওপৰত তুমি এটা মাইক্ৰোস্কোপ আনি দিয়া বোলে, সাৰ্কেলটোৰ ওপৰত দেখিছা, এইটো তুমি মাইক্ৰোস্কোপিক্যালি এই সাৰ্কেলটো এনলাৰ্জ কৰি গৈ থাকা, কি দেখিবা তুমি? তুমি সেই টেনজেন্ট পইণ্টটো এনেকুৱা দেখিবানে অলপমান ডাঙৰ টাইপ, হয় নাই? So এই সেইটো কাৰণে এই টেনজেন্ট যোনখিনি হ'ব, টেনজেন্টৰ শ্লোপটো যদি ফাইন কৰি লওঁ, that's nothing but that's the small region, হয় নাই? এটা এটা স্মল ৰিজন হ'ব। So এই স্মল ৰিজনটো যদি হয়, স্মল ৰিজনটোৰ ডেল্টা ৱাই বাই ডেল্টা এক্স আমি ওলাব পাৰিম, ৰাইট? বুজি পাইছা? মানে এইটো এনলাৰ্জ কৰি গৈ থাকা, এই যেনেকে আগতে আমি কি কৈছিলো, আমাৰ আগৰ স্ক্ৰীনখন ক'ত গ'ল? এইটো আমি কি কৈছিলো, ট্ৰাইংগলটো ইয়াতে চোৱা, য'ত কশ্যন চাইনটো আহি আছে, ট্ৰাইংগলটো স্মলাৰ কৰি গৈ ট্ৰাইংগলটো দেখাত কেনেকুৱা হৈ যায়, ডট বনি যায় নে? ৰাইট? হেল্ল', হয়। ট্ৰাইংগলটো গৈ এটা ডট বনি যায়, আৰু সেই ডট looks nothing like a tangent, so line passing through one point on a function will be a tangent, right? So হেতুৰ কাৰণে আমি সেই টেনজেন্টৰ শ্লোপটো ওলালে আমি ৰেট অফ চেঞ্জটো পাই যাওঁ at that point. Okay. Good enough?